পানীও খা ধানো খা চাউলো খা দেই এতিয়া চিন্তা নকৰিবি ভয় নকৰিবি দেই গোটেই নমু ঘালি গ'ল পাখি চব উঘালি দিছে কাটি দিয়া নাই আচলতে উত্তৰ লখিমপুৰ জিলাৰ ঘিলামৰা বুলি এটা অঞ্চল আছে আৰু ঘিলামৰাৰ মোৰ লগৰ এজন আছে অনন্ত সন্দিকৈ আমাৰ গোগামুখলৈ আহিছে কিবা কামত গোগামুখৰ এখন গাঁও আমাৰ মইনাপুৰা গাঁৱৰ কাষতে থকা ৰেল আলিৰ ইপাৰে গড়পুৰা গাঁও এই গড়পুৰা গাঁৱত বোলে এটা কপৌ চৰাই উদ্ধাৰ কৰিছে সি কপৌ চৰাইটো পাখি কাটি থৈছে বুলি কৈছে আৰু পাখি কাটি থোৱাৰ পৰা সি উদ্ধাৰ কৰিছে 200 টকাৰ গাহৰি মাংসৰে এক্সচেঞ্জ কৰাইছে বুলি কৈছে আৰু সি মোক ফোন কৰিলে ৰেস্কিউ কৰিবৰ কাৰণে মোক মাতিলে আৰু সেই কপৌ চৰাইটো মই আনিবলৈ গৈ আছোঁ এতিয়া ৰাস্তাত আছোঁ গতিকে 15 মিনিটৰ পিছত এইটো কি দিলা তুমি মাংস এইটো মাংস গাহৰি কিমান আধা কেজি আধা কেজি গাহৰি বিনিময়ত কি লৈছা তুমি মই এটা কপৌ চৰাই লৈছোঁ আচ্ছা কপৌ চৰাইটো তেওঁ ধৰি দিছিলে মানে হয় আচ্ছা দাদাক মানে তেওঁৰ উদ্দেশ্যটো মানে এইটো নাছিল বাৰু কিন্তু কি আছিল মই সেইটো নাজানো মনৰ কথাটো কিন্তু মানে দেখিলেও তেখেতে বহাই থৈছিলে পিঞ্জৰাত গতিকে মই তেখেতক ক'লো যে কপৌ চৰাইটো মই লৈ যাওঁ তাৰ বিনিময়ত আপোনাক মই মাংস আধা কেজি দিম সেইমতে আৰু এতিয়া মাংসৰ লগ আৰু চৰাইটো দিয়ক আচ্ছা কেনেকৈ ধৰিছিলে চৰাইটো অঁ জাল পাতি থয় ন ভঁৰালত এতিয়া উৰিব নোৱাৰে ন বাকী চব কাটি দিলে গুৰিতে কাটি দিলে সজাটো নিদিব নহয় ন সজাটোতো নিদিয়ে সজাটো আপুনি ঘূৰাই দিব মই নহয় স্কুটিতে লৈ যাম উৰিব নোৱাৰে যদি চিন্তা নাই বেগ ভৰাই ল'ম আগত দেখি ল'ম মই কিবাকে ধৰি পিনি নিম আৰু বাকী এনেকে লৈ যাওঁ আপোনাক এইটো ঘূৰাই দিম নে নিদিলেও হ'ব এইটো মাংসৰ লগত একেলগতে চৰাই বাঁহে চাহে দিলে আৰু হা নহয় ঘূৰাই দিবলৈ মই আকৌ ইয়াক ঢাকি থ'ব লাগিব নহ'লে মেকুৰীয়ে খাই দিব এতিয়া ইয়াতে থ'ম আৰু তাক উৰিব নোৱাৰালৈকে হা পোৱালি থোৱা নালাগে ন অনন্ত ঘিলামৰাৰ পৰা আহি গোগামুখত তুমি যে কপৌ চৰাইটো উদ্ধাৰ কৰিলা তুমি কিবা নিজৰ কামত আহিছা গতিকে তুমি গম পালা যে এই মানুহ ঘৰত এটা কপৌ চৰাই আছে আৰু পাখি কাটি থৈ দিছে তাৰপৰা আমি আজি গম পালোঁ যে কি কাৰণে কেনেকৈ ধৰিলে তেওঁ বোলে ভঁৰালত নেট লগাই থয় জাল পাতি থয় আৰু জালত লাগিলে হেৰিটো চৰাইটো তেনেকৈ চাগে আৰু কিমান ইয়াত জাল পাতে বা কিমান চৰাই বা তেওঁ আগতে খাইছে এইটো খাবলৈ থৈ দিছিলে তুমি পালা আৰু আধা কেজি গাহৰি মাংস মানে 200 টকাৰ বিনিময়ত এটা কপৌ চৰাই তুমি উদ্ধাৰ কৰিছা আৰু সেই চৰাইটো তোমাৰ ঘিলামৰালৈ নিবলৈ অসুবিধা হ'ব বা তুমি দিনটো থাকিবা ইয়াত এতিয়া ন গতিকে তুমি মানে মই এতিয়া আপোনাৰ আজিকালি মানে অত্যাধুনিক যুগত যোনটো মৰণা মৰা যন্ত্ৰ আছে মেচিন এইটো ধান মৰা যোনটো থ্ৰেচাৰ মেচিন গতিকে সেই যন্ত্ৰটো লৈ মই ধৰক মোৰ জীৱিকা নিৰ্বাহ কৰি আছোঁ গতিকে এই কৰ্মসূত্ৰে মই ইয়াত গোৱামুখলৈ আহোঁতে ইয়াতে মানে মই যোন ঘৰ মানুহত ধান মাৰিছিলোঁ তেখেতলোকৰ ঘৰতে মই চৰাইটো পালোঁ তাৰপৰা তেখেতক সুধিলোঁ মই চৰাইটো কি কাৰণে ধৰি থৈছে চালোঁ উৰিব নোৱাৰে নেকি পোৱালি নেকি নহয় পোৱালি নহয় পাখিটো কাটি থৈছে একদম গুৰিতে কাটিছে ন হয় গুৰিতে কাটি থৈছে আৰু ইটো বহুত দুখ পাইছে পাখিৰ পৰা তেজ ওলাই আছে ইয়াৰ মোৰ চোলাত মানে তেজ লাগি আছে তাৰমানে আজিয়ে ধৰিছে তাক ন এইটো কালি ধৰিলোঁ বুলি গতিকে মই তেখেতৰ পৰা মানে পাৰ্মিশ্যন বিচাৰিলোঁ যে আপুনি চৰাইটো মোক দিব নেকি তেখেতে ক'লে এইটো নিদিওঁ বুলি মই বোলো তেতিয়া ক'লোঁ মই আপোনাৰ ইয়াৰ বিনিময়ত মই আধা কেজি গাহৰি মাংস আপোনাক মই দিম গতিকে মোক চৰাইটো লাগে আপুনি এইটো আপোনাৰ কি উদ্দেশ্যে আপুনি ৰাখি থৈছে সেইটো মই নাজানো কালিয়ে ধৰিলোঁ বুলি কৈছে খোৱা হ'লেতো কালি খালেহেঁতেন বা কিবা কৰিলেহেঁতেন কিন্তু মই সেইটো আপোনাৰ তেখেতক মই সেইটো সুধি হেৰি কৰিবলৈ বিচৰা নাই গতিকে মই মানে ভাবিলোঁ কি এইটো বিনিময়ত মই কিবা এটা দি তেখেতৰ পৰা মই চৰাইটো উদ্ধাৰ কৰোঁ আৰু যিহেতু মানে মোৰ এতিয়া ট্ৰেক্টৰ চলাই আছোঁ মই গতিকে ইয়াত এই সজাৰ ভিতৰত উৰুতে পাখিত দুখ পাইছে গতিকে মোৰ ট্ৰেক্টৰৰ আৱাজত মানে আৰু বেছি ভয় খাব আৰু পাখি মাৰিব গতিকে তাৰ অৱস্থা মই যোৱালৈকে বেয়া হৈ যাবগৈ সেইটো কাৰণে মই আপোনাক মানে আমাৰ এণ্টনি দাক মই ফোন কৰিলোঁ যিহেতু মই আৰু
ইয়াত উপযুক্ত আৰু মই তেনেকৈ মই চিনিও নাপাওঁ বা হেৰি আপোনাক মই জানো সেইকাৰণে আপোনাকে মই ফোন কৰিলোঁ এইটো মই আপোনাক হস্তান্তৰ কৰিবৰ কাৰণে ইয়াৰ দায়িত্ব এতিয়া মই ভাবিছিলোঁ মই ঘৰলৈ নি ইয়াক প্ৰতিপালন কৰিম কিন্তু এতিয়া মই যোৱালৈকে ই বহুত কষ্ট পাব এইটো হয় এতিয়া নাই পাখিও দেই পাখি এইটো উঘালি দিছে লিখা লাগিছে পাখিটো উঘালি মানে এইটো উঘালি দিছে নেকি উৰুতে মানে কষ্ট পাইছে তেজ ওলাইছে হেৰি কৈছে ইয়াত খুন্দা খাইছে এক্সেক্টলি হয় হয় সেইটো কাৰণে গধূলিলৈকে ই বহুত দুখ পাব আৰু মোৰ ট্ৰেক্টৰৰ আৱাজত নিওঁতে ই আৰু জঁপিয়াব গতিকে সেইটো কাৰণে মই আপোনাকে মানে আপুনি এইবিলাক প্ৰকৃতিৰ লগত জড়িত হৈ আছে গতিকে সেইটো কাৰণে মই আপোনাকে এইটো হস্তান্তৰ কৰিলোঁ আপুনি ভালদৰে ইয়াক সুস্থ কৰি নিশ্চয় এৰি দিব বুলি মোৰ মই খুব ভাল পাইছো তোমাৰ এইটো এই এনেকুৱা কাম কৰিব লাগে আমি আচলতে প্ৰকৃতিতকে ডাঙৰ একো নাই প্ৰকৃতি আজিকালি কি হৈছে মানে আমাৰ আপোনাৰ প্ৰায় কিছুমান প্ৰজাতি চৰাই বিলুপ্ত হৈ গৈছে আজি কপৌ চৰাইৰ ক্ষেত্ৰতে দেখিছোঁ আজিকালি আগতে আমি যিমান দেখিছিলোঁ সৰুতে আজিকালি ইমান দেখা পোৱা নাযায় আগতেতো আমাৰ চোতালতে জাক জাক পৰি থাকে গৰম মুধচত পৰি থাকে আজিকালি খুব কমেই দেখিবলৈ পাওঁ ঘৰচিৰিকা কপৌ চৰাই আৰু এটা এইটো টুকুৰা চৰাই টুকুৰা কল এইবিলাকতো আজিকালি টুকুৰা বা দেখি পাবলেই নাই তামোল গতিকে এইবিলাক আমি পাৰিলে সংৰক্ষণ কৰিব লাগে নাহে প্ৰায় মানুহে মাৰি মাৰি খাই দিয়ে আজিকালি আৰু প্ৰকৃতিতকে একো নাই বুলি কৈছে মানে নেচাৰ ইজ দ্য গড ভগৱান হৈছে নেচাৰ গতিকে নেচাৰৰ লগত জড়িত হৈ থাকিবৰ কাৰণে প্ৰকৃতিখন জীয়াই ৰাখিবলৈ হ'লে আমি এই ভাৰসাম্যতা ৰক্ষা কৰিবৰ কাৰণে এই চৰাই চিৰিকটিবোৰ আমি ৰাখিব লাগিব কাৰণ অকল মানুহে যে ইয়াত বসবাস কৰিব উপদ্ৰৱ কৰিব এনেকুৱা নহয়তো চৰাই চিৰিকটিও সমানে অধিকাৰ আছে যিমান মানুহৰ আছে গতিকে আমি জীৱশ্ৰেষ্ঠ মানুহ বুলিয়ে যে চৰাই চিৰিকটি মাৰি খাস্তাং কৰিম গোটেই জীৱন প্ৰক্ৰিয়াটোৰ শৈলীটো আমি যে পৃথিৱীৰ যিটো এটাটো প্ৰক্ৰিয়াত চলে ন সেই প্ৰক্ৰিয়াটোত আমি ব্যাখ্যা জনাব নোৱাৰো মানে গতিকে আমি এইটো এৱাৰনেছটো এটা কৰিবৰ কাৰণে চেষ্টা কৰিম যে যাতে এনেকুৱা ধৰণৰ গাঁৱৰ বহুবিলাক গাঁৱত এনেকুৱা আছে যে ল'ৰাবিলাকৰ হাতত গুলটি লৈ ফুৰে আৰু য'ত যি চৰাই পায় বা যি পায় মাৰি খাস্তাং কৰি পুৰি খাই পেলাই গতিকে আমি এইটো এটা এৱাৰনেছ কৰিম মই যিহেতু বহুত চৰাইলৈকে ৰেস্কিউ কৰিছোঁ বা প্ৰতিপালন কৰি আপুনি অলপ দিনৰ আগতে আজি কিছু বছৰ আগতে ফেঁচা সৰুৰ পৰা ৰেস্কিউ কৰি ডাঙৰ কৰি উৰুৱাই পঠাইছে মই ব্ৰইলাৰ মাংস নাখাওঁ কিন্তু মই সিহঁতৰ কাৰণে ব্ৰইলাৰ মাংস আনি ডেইলি খুৱাওঁ আৰু সিহঁতে কি কৰে এতিয়া আমাৰ বাৰীত মানে আহি সিহঁতৰ উপস্থিতি মানে আমাক জনাই থাকে যে আমি আছো আৰু সিহঁতে চিঞৰি থাকোতে যে মই যদি সোনু বাবা বুলি কওঁ মনে থাকে মানে এতিয়া মানে মাতটো এতিয়া মনত থাকে সিহঁতৰ নামটো সোনু বাবা বুলি নাম দিছিলো মই মোৰ মনত যোনটো আছে সেইটো আপোনাৰ মনটো সেইটোৱে ভাৱ আছে গতিকে সেইকাৰণে মই আপোনাক হস্তান্তৰ কৰিলোঁ এইটো মোৰ খুবেই ইচ্ছা আছিলে ইয়াক মই ঘৰলৈ নি ইয়াক প্ৰতিপালন কৰি মই উৰুৱাই পঠাম কিন্তু দুখিত মই মানে মোৰ হাতত থকালৈকে ই বহুতখিনি কষ্ট পাব সেইকাৰণে আপোনাক মই এইটো হস্তান্তৰ কৰিলোঁ মই ইয়াক ধুনীয়া এটা প্লাষ্টিকৰ হেৰি ৰাখিব লাগিব কাৰণ ইয়াত পুং আছেতো এই যোনবিলাকে ইয়াক মানে তেজ লাগি আছে হয় প্লাষ্টিকৰ হেৰি ৰাখি তাক ট্ৰিটমেণ্ট অলপ কৰিব লাগিব গতিকে এইটোৱে আছিল আজি ভিডিঅ'টো এই চৰাইটো ডাঙৰ কৰালৈকে মই দেখাম কি ধৰণে কৰিলোঁ আৰু উৰুৱাই দিয়ালৈকে চ' এইটো ধন্যবাদ জনালোঁ অনন্তক আৰু অনন্তৰ বহুত ডাঙৰ এটা মেছেজ ৰাইজলৈ যাব আৰু সেয়া আমি আখৰে ভৱিষ্যতে পালন কৰিম বুলি ভাবিছোঁ ত' ধন্যবাদ পানীও খা ধানো খা চাউলো খা দেই এতিয়া চিন্তা নকৰিবি ভয় নকৰিবি দেই গোটেই নোম উঘালি গ'ল পাখি চব উঘালি দিছে কাটি দিয়া নাই আচলতে